Hello everyone. আশা কৰো যে মোৰ আগৰ ভিডিও অন নোট ভ্যালুজ এন্ড টাইপ সিগনেচাৰ আপোনালোকে চাই ভাল পালে যদি নাই চোৱা হেতু ভিডিও তেনেহলে আই বাটন ক্লিক কৰক আৰু হেতু ভিডিও চাই লব কাৰণ হেতু ভিডিওৰ বহুতখিনি ইনফৰমেশন আজি মোৰ এতু ভিডিওত মই ইউজ কৰিম আগৰটো ভিডিওৰ যেতিয়া মই কমেন্টখিনি পঢ়ি আছিলো কমেন্ট পঢ়ি থাকোতে মই এটা কমেন্ট পালো ফ্ৰম মিস্টাৰ ৰোহিত তেওঁ ক'লে যে ৰবিদা can you please make a lesson on rhythm then I said to myself why not নোট ভ্যালুজ টাইম সিগনেচাৰ যিমান ইম্পৰ্টেণ্ট ৰিদমো আমাৰ কাৰণে সিমানেই ইম্পৰ্টেণ্ট কাৰণ বেছিভাগ সময় আমি ছিংগাৰ্ছৰ লগত বা নিজেও যদি গাওঁ আমি ৰিদম বজাই গাওঁ নহয়নে তো আজি ভিডিঅ'টোত মই দেখাম যে কেনেকৈ আপোনালোকে সেই নোট ভ্যালুজ ইউজ কৰি পেলাই আপোনালোকে নিজৰ ৰিদম নিজেই ক্ৰিয়েট কৰিব পাৰিব কোনো পেটাৰ্ণ মনত ৰাখিব দৰকাৰ নাই জাষ্ট টাইমিং এণ্ড নোট ভ্যালুজ সেইখিনি আপোনালোকে জানিলে আৰামছে আপোনালোকে নিজৰ ৰিদম নিজেই ক্ৰিয়েট কৰি ল'ব পাৰিব তো চাই থাকক RSD গিটাৰ ষ্টৰিজ যদি কিবা মূল্যবান শিকিবলৈ পায় ভাল লাগে ভিডিওটো তেনেহলে চেনেলটো লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিব লেটস ষ্টাৰ্ট আজি ভিডিওটো ষ্টাৰ্ট কৰাৰ আগতে I would like to show my gratitude to all the viewers and subscribers of my channel for showering all the love কাৰণ ৰিসেন্টলি মই মোৰ চেনেলটোৱে 100 watts hours complete korise and that wouldn't have been possible without you all so thank you a big thank you aru enuka horu milestone bilak jetia complete hoy monto khub bhal lage karon mur channel tut hokolobur kam moi nije koru starting from concept script writing camera light actor director anhal lage jitu apnaloke sound paise that is mixed and mastered by me itself আৰু ভিডিও এডিটিং সকলোবোৰ কাম মই নিজে কৰোঁ তো আপোনালোকে যদি মোৰ চেনেলটো সাপোৰ্ট কৰিব বিচাৰিছে মনিটাৰী ওয়াইজ নাই মই কোনো চান্দা কথা বা মোৰ একাউণ্টত পইচা ভৰাই দিবলৈ মই কোৱা নাই আই এম টকিং এবাউট মাই Amazon এফিলিয়েট লিংকছ মই আজ এই ভিডিওটোত ইউজ যিখিনি কৰোঁ যেনেকৈ ষ্ট্ৰিংছ মোৰ পিক মই কেনেকুৱা টাইপৰ পিক ইউজ কৰোঁ এনেকুৱা টাইপ পিক এইবিলাক পিক মই ইউজ কৰোঁ মোৰ গিটাৰ কেবলছ মোৰ মাইক বা অডিও ইন্টাৰফেস মনিটৰস এটসেট্ৰা বহুতখিনি বস্তু ইউজ কৰোঁ সেইখিনি মই এফিলিয়েট লিংকছ হিচাপে Amazon এফিলিয়েট লিংকছ হিচাপে মই দি থৈছোঁ তলত যদি কেতিয়াবা আপোনালোকে কেতিয়াবা কিনিম বুলি ভাবে তেতিয়া সেই লিংককেইটা যদি ক্লিক কৰি পেলাই আপোনালোকে কিনে তেতিয়া Amazonে মোৰ থ্ৰু দি যোৱাৰ কাৰণে এটা সৰু কমিশ্যন এটা মোলে দিয়ে তো আশা কৰোঁ আপোনালোকে সেইটো লিংক ইউজ কৰিব তো ৰিদমৰ কাৰণে আমি লাষ্ট ভিডিঅ' যেটো শিকিছিলোঁ নোট ভ্যালুজ হোল নোট হাফ কোৱাৰ্টাৰ 8 আৰু 16 কোৱাৰ্টাৰ নোটটো কেনেকুৱা আছিলে 1 2 3 4 8 নোট আছিলে 1 and 2 and 3 and 4 and আৰু 16 নোট আছিলে 1 e and 2 e and 3 e and 4 e and তো আমাৰ এইগিটা আছিলে এইখিনিত আমি বিট বুলিও কওঁ বিট একাৰণে কওঁ যে এটা ইন্টাৰভেলৰ মূৰে এটা similar interval mure equal interval বুলি কম similar নহয় equal interval mure এটো বাজি আছে 2 3 4 এনেকে বাজি আছে যেনেকে আমাৰ হাৰ্ট আমি বিট বুলি কওঁ হাৰ্ট ৰিদম বুলি নকওঁ এটা ইন্টাৰভেলৰ মূৰে বাজি থাকে টুপ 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 এনেকে বাজি থাকে নহয়নে আৰু ৰিদমটো হ'ল ইজ আ কম্বিনেশন অফ সাউন্ড এন্ড সাইলেন্স সাউন্ডও থাকে তাত আৰু সাইলেন্সও থাকে সহজ ভাষাত বুজাবলৈ হলে ধৰক এতিয়া আমি 8 নোটত যদি যাওঁ 8 নোট থাকিলে আমি 1 and 2 and 3 and 4 and এটো যদি আমি ডাউন আপ কৰি পেলাই বজাওঁ আমাৰ কেনেকুৱা হ'ব 1 and 2 and 3 and 4 and এনেকুৱা হ'ব তো ইয়াত আমি কি কৰিব পাৰোঁ আমি কিছুমান জায়গাত নবজাবও পাৰোঁ যেনেকৈ 1 ৰ পিছত যদি n টো নবজাওঁ আৰু 3 পিছত যদি n টো নবজাওঁ তেতিয়া আমাৰ কেনেকুৱা হ'ব আমাৰ ৰিদমটো এনে হয় 1 and 2 and 3 and 4 and কিন্তু আমি কেনেকুৱা কৰিব পাৰিম এটো 1 2 and 3 4 and 1 2 and 3 4 and এটো যদি কৰিবলৈ হয় আমি বজাম কেনেকৈ 1 2 and 3 4 and 1 2 and 3 4 and 1 2 and 3 4 and 1 2 and 3 4 হয়নে তেনে সহজ বিগিনাৰ লেভেলৰ কাৰণে মই দিছোঁ এটো লাহে লাহে আমি কমপ্লেক্সলৈ যাম এটো এটা হ'ব পাৰে ইয়াৰ ভেৰিয়েশন আপনি আনিব পাৰে যেনেকৈ আমি 1 টো ডাউন ষ্ট্ৰোক দিছোঁ হেতু আমি আপ ষ্ট্ৰোক দিও আৰম্ভ কৰিব পাৰোঁ
বাকিখিনি এন গিটা আমাৰ আপ ষ্ট্ৰোক আছিলে আৰু 1 2 গিটা আমাৰ ডাউন ষ্ট্ৰোক আছিলে কিন্তু এবাৰ আমি উল্টা কৰি দিম 1 2 3 4 এইগিটা আপ ষ্ট্ৰোক কৰি দিম আৰু এন গিটা ডাউন ষ্ট্ৰোক কৰি দিম শুনিবলৈ অলপ বেলেগ হৈ যাব ৰিদমটো কিন্তু একেটাই মানে 1 2 and 3 4 and 1 2 and 3 4 and হয়নে তো এইটো ৰিদম এনেকুৱা হৈ যাব ইয়াৰ সৰু এটা ভেৰিয়েশ্যন মই দেখালোঁ তেনেকৈ আপোনালোকে সেইবোৰ ৰিদম নিজে ক্ৰিয়েট কৰিব পাৰে এটা যদি মই ৰিদম দেখাওঁ 1 2 and 4 1 2 and 4 1 2 and 4 ক'ৰবাত শুনা লাগিছে নি বাৰু ইয়াত মই কি কৰিছোঁ 1 বজাইছোঁ 2 and বজাইছোঁ 3 টো নাই বজোৱা 3 পিছৰ যিটো n সেইটো বজাইছোঁ আৰু 4 টোত মই বজাইছোঁ আৰু গোটেইকেইটা মই ডাউন ষ্ট্ৰোক যদি কৰোঁ তেতিয়া কেনেকুৱা হ'ব 1 2 and 4 1 2 and 4 হয়নে চ' সেইটো এটা ৰিদম হৈ গ'ল আপোনাৰ এইটো শুনিয়ে থাকে আমাৰ জুবিন দাৰ বহুত গানত আছে অনামিকা গানটো তুমি মুকুতা মনি হয়নে তো এইটো ৰিদম তাত ইউজ হৈছে আৰু বহুত গানত ইউজ হৈছে কাৰ পৰশ গানটোত ইউজ হৈছে আৰু হিন্দী গানতো ইউজ হৈছে বহুত গানত ইউজ হৈছে মই জুবিন দাৰ গান বেছি ভাল পাওঁ কাৰণে ভালকৈ মনলৈ জুবিন দাৰ গান আহি যায় তো তেনেকুৱা হ'ল এই ৰিদমটোত আপুনি আকৌ ভেৰিয়েশ্যন আনিব পাৰে যেনেকৈ 1 2 n গিটা আপ ষ্ট্ৰোক দিব পাৰে যেনেকৈ তেতিয়া কেনেকুৱা হ'ব 1 2 and 4 1 2 and 4 হয়নে তো তেনেকুৱা কৰিব পাৰে ধুনীয়াকৈ আপোনালোকে যেনেকৈ মন যায় তেনেকৈ আপোনালোকে সজাই ল'ব পাৰে ৰিদমটো ভুল একো নহয় খালি টাইমিঙত থাকিব লাগে যদি আমি এতিয়া 16 নোটলৈ যাওঁ 16 নোটলৈ গ'লে কেনেকুৱা থাকে 1 n 2 n 3 n 4 n 1 n 2 n 3 n 4 n গোটেইকেইটা যদি বজাবলৈ হয় তেতিয়া হয়নে এই গোটেইকেইটা আমি বজাব পাৰি কিন্তু ইয়াতো আমি ধুনীয়াকৈ কিছুমান দিব পাৰোঁ চাউণ্ড দিব পাৰোঁ চাইলেঞ্চ দিব পাৰোঁ যেনেকৈ 1 2 n 3 4 n এনেকৈ বুজাব পাৰোঁ মানে 1ৰ পিছত n গিটা কাটি দিছোঁ 2 n কৰিছোঁ 3 পিছত n গিটা কাটি দিছোঁ আৰু 4 n গিটা ৰাখিছোঁ তো কেনেকুৱা হ'ব 1 2 n 3 4 n 1 2 n 3 4 n 1 2 n 3 4 n 1 2 n 3 4 n নবজাব পাৰোঁ লাষ্টৰটো মই মোৰ কথা হয়নে তো ৰিদম তেনেকুৱাই হয় আপোনালোকে নিজৰ ৰিদম মই সেইকাৰণে কৈছোঁ যে নিজেই সজাই ল'ব পাৰে আৰু এনেকৈ টাইমিঙত নোট ভেলুজকেইটা শিকি পেলাই যদি আমি ৰিদম বজাওঁ ইয়াত লাভ বহুত আছে যেনেকৈ আমি যদি এতিয়া এইটো যদি পেটাৰ্ণ হিচাপে যদি মনত ৰাখিলোঁ যেনে ডাউন ডাউন আপ ডাউন আপ ডাউন ডাউন আপ ডাউন আপ ডাউন এনেকৈ যদি আমি মনত ৰাখোঁ সেইটো সময়তো আমি মনত ৰাখি ল'ম তাৰপিছত আমি কথা পাতিম ক'ৰবালৈ ওলাই যাম কিবা হ'ব ঘূৰি আহি পেলাই চাওঁ যে আমি গোটেই ৰিদমটো আমি পাহৰি থাকোঁ কেনেকুৱা হয় এনেকুৱা মোৰ বহুত হৈছিলে আগতে তো সেইটো হ'ব পাৰে আপোনালোকৰ লগত কিন্তু এই টাইমিং কৰি পেলাই যদি আপোনালোকে কৰে আৰু তাৰ লগত যদি আপুনি ডাউন আপ গিটা কৰি লয় তেতিয়া অতি সহজ হৈ যায় মনত ৰাখিবৰ কাৰণেও সহজ হৈ যায় আৰু গোটেই কনচেপ্টটো বুজি পোৱা যায় ইয়াত যদি অকণমান কমপ্লেক্স কৰিব যাওঁ যেনেকৈ ধৰক মই যদি 1 2 3 4 গিটা নবজাওঁ তেতিয়া কেনেকুৱা হ'ব 1 n 2 n 3 n 4 n en হয়নে তো 1 2 3 4 গিটা মই নাই কৰা তো এইটো কেনেকুৱা হ'ব হয়নে তো এনেকুৱা হ'ব এইটো ৰিদম ট্ৰাই কৰি চাব নিজে উলিয়াই ট্ৰাই কৰি চাব বহুত তেনেকুৱা ৰিদম আপুনি কৰিব পাৰে যেনেকৈ 1 2 n 3 n 4 1 2 n 3 n 4 সেইটো কৰিব পাৰে এনেই কেনেকুৱা থাকে 1 n 2 n 3 n 4 n 1 2 n 2 n 3 n 4 1 2 n 3 n 4 সেইটো আপোনালোকে ৰিদম শুনিছে এটা মই কৈ থাকোঁতে খেলি মেলি হৈ যাব পাৰে আপোনাৰ নুবুজিব পাৰে কিন্তু মই যদি বজাই দিওঁ আপোনাক গম পাই যাব কেনেকৈ
তো এইটো এটা হ'ব পাৰে ৰিদম আপোনালোকৰ এইটো শুনিছে চাগে এইটো বহুত গানত থাকে যদি মই এইটো ফাষ্ট বজাওঁ হয়নে এনেকুৱা ৰিদম আপোনালোকে নিজে নিজে বনাই ল'ব পাৰে সো ট্ৰাই কৰিব তেনেকুৱা ৰিদম মই এতিয়া আপোনালোকৰ মুখৰ আগতে কিছুমান ৰিদম বনাই আছোঁ এনেকুৱা নহয় যে মই আগতে কৰি লৈছোঁ এনেকুৱা নহয় মুখৰ আগত যিটো আহিছে মই তাকেই মই কৰিব চাইছোঁ বহুত ৰিদম বনাব পাৰে যেনেকৈ 1EN 2EN 3EN 4EN এইকেইটা কাটি দিছোঁ তো এইটো ৰিদম আৰু ডিফাৰেঞ্চ আছে কিন্তু এটা 1EN 2EN 3EN 4EN এনেকৈ গৈছে আৰু এটা ENA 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 এনেকৈ গৈছে তো এই বস্তুটো আপুনি যদি ফিল্ডত বজাব যায় কেতিয়াবা পাহৰি যোৱা যাব পাৰে কাৰণ দুইটা শুনিবলৈ প্ৰায় একে এটা হ'ল 1EN 2EN 3EN 4EN আৰু এটা হ'ল হয়নে প্ৰায় একে কিন্তু ইয়াত অলপ টাইমিংটো হেৰফেৰ কৰি দিছোঁ মই য'ত 1 পৰা আৰম্ভ কৰিছোঁ এটা পৰা আৰম্ভ কৰিছোঁ শুনিবলৈ অকণ বেলেগ হৈছে আপ ষ্ট্ৰ'ক এটা ডাউন ষ্ট্ৰ'ক কৰি দিছোঁ ভাইচ ভাৰ্চা কৰি দিছোঁ শুনিবলৈ বেলেগ হৈ গৈছে তো এনেকৈ আপোনালোকে এক্সপেৰিমেণ্ট কৰক প্ৰথমতে ইজি পৰা আৰম্ভ কৰক কোৱাৰ্টাৰ নোটৰ পৰা আৰম্ভ কৰক 8 নোট আহক তাৰপিছত 16 নোট আহক এনেকৈ লাহে লাহে যেতিয়া হ'ব তেতিয়া ধুনীয়াকৈ আপোনালোকে মানে নিজৰ ৰিদম নিজেই ক্ৰিয়েট কৰি ল'ব পাৰিব কোনো টেনশ্যন নাই তাত অ'কে তো আশা কৰোঁ এইটো ভিডিঅ'ৰ পৰা আপোনালোকৰ লাভ হৈছে কেনেকুৱা হয় আপোনালোকে যদি আপোনাৰ ৰিদম উলিয়াব পাৰে তেনেহ'লে আপোনালোকে ইনষ্টাগ্ৰামত শ্বেয়াৰ কৰিব পাৰে মোক টেগ কৰিব পাৰে @RSD Guitar Stories ইনষ্টাগ্ৰামত মই আছোঁ ফেচবুক পেজো আছে মোৰ RSD Guitar Stories মাৰিলেই হ'ল তো যিহতে মন যায় আপোনালোকে টেগ কৰিব পাৰে তাত আৰু কমেণ্ট কৰি জনাব যে এইটো ভিডিঅ'ৰ পৰা আপোনালোকৰ লাভ হ'ল নে নহ'ল আৰু নিজৰ ৰিদম বজাব পাৰিছে নে নোৱাৰিছে ঠিক আছে অ'কে দেন চি ইউ ইন দ্য নেক্সট ভিডিঅ' বাই বাই